Hello guys, good morning and welcome back to YouTube channel. Our Aji Hol Mahapurush Sri Manta Sankardev 573 tom abidabak thi aru aji iar pura mane moi asu etia Sankar Mission school Udalguri aru iar pura aji procession hobo ama Udalguri hotro loike Sankardev hotro to gotike video to sai thakibo apnaloke aru moi ate kisuman dekhaim ki ki korchi ar byabostha aru tatiu dekhaim nam ghor jai pele to video to sai thakibo তো আগে বিছে ইয়াতে কৰা হৈছিল অঙ্কদেৱ জন্মোৎসৱ কিন্তু কোভিডৰ কাৰণে এবাৰ ইয়াতে নহল তো এদিনা কাৰ্যসূচীৰে আমাৰ উদালগুৰি সমিতি অঙ্কদেৱ পত্ৰতে আজি আয়োজন কৰা হৈছে তো গতিকে মানুহখিনি আহিছে আৰু সকলোকে এইখিনি ইয়াতে বয়াৰ পৰা প্ৰচেষ্টা হ'ব ইয়াৰ পৰা প্ৰচেষ্টা হৈ পলে নামঘৰলৈকে যাব তো গতিকে আপোনালোকে ভিডিওটো চাই থাকিব তো ইয়াতে আছে আমাৰ অঙ্কদেৱ জন্মোৎসৱৰ পৰিচালনা সমিতিৰ উপদেষ্টা শ্রী নন্দেশ্বর ডেকা স্যার তো কিনা দুখার হব আপনি এর বিষয়ে কথা কই জন্মোৎসব আমার উদালগুড়ীত জন্মোৎসবটো আমি পরম্পরাগত আজি বহু বছর আগরপরাই আমি জন্মোৎসব রত পালন করে আছিলাম আমি আগতে যেটা এই স্কুলখন হওয়া নাছিল মানে আরম্ভ হয়েছে তার আগতে আমি কীর্তন ঘরত যেহেতু আমার সত্র তাতে আমি এই জন্মোৎসব পালন করা হয়েছে তাতে গোটেইখিনি হয়েছে শোভাযাত্রার পর আরম্ভ করে রাতের সাংস্কৃতিক অনুষ্ঠান নাম প্রসঙ্গ গোটেইখিনি হয়েছে যেটা তাতে আমার বস্তুটো একাশরিয়া বহুতখিনি মানুষ তাকে যাব হয় সেই কারণে আমি চিন্তা চর্চা করে রাইজে মিলি আমি এই শঙ্করদেব মিশন স্কুলের প্রাঙ্গণ করার কারণে গড়ে ললো আর তেতিয়া আজি আমি শঙ্করদেব মিশন স্কুলখন যেতিয়া স্টার্ট হয়েছে তার দুবছর পাছর পৰা আমি ইয়াতে মানে জন্মোৎসবৰ এটা পালন কৰাটো আয়োজন কৰি আছোঁ পালন কৰি আহিছোঁ প্ৰতি বছৰে আৰু আমি 15 বছৰত আমি 4 দিনীয়া কৰোঁ 15 বছৰত 3 দিনীয়া কৰোঁ আৰু কিবা অসুবিধা হ'লে আমি আগে যাত্ৰা কৰোঁ এতিয়া এবাৰ এতিয়া আমাৰ কোভিডৰ হেৰি কাৰণে চৰকাৰ নিৰ্দেশ পায় আমি এবছৰতে এই একদিনীয়া কাৰ্যসূচীৰে আমি এবাৰ হাতত লৈছোঁ আৰু এইটো পৰম্পৰাগতভাৱে গুৰুজনাৰ এই উৎসৱটো আমি যিমান পাৰোঁ আমাৰ গোটেই অসমত যেনেদৰে পালন কৰে আমি সেই এটা পদ্ধতিৰে আমি ইয়াতে পালন কৰি আহিছোঁ আমাৰ নাম প্ৰসংগ মূল কীৰ্তন ঘৰত নাম প্ৰসংগ আৰু ইয়াতে আমাৰ নাম প্ৰসংগ হয় আমি ইয়াৰ পৰা শোভাযাত্ৰা কৰি আমি তাতে ভাগৱতলৈ শোভাযাত্ৰা কৰি যাওঁ আৰু মূল কীৰ্তন ঘৰত আমি আমাৰ তাতে থিয়নাম হয় থিয়নামৰ ভিতৰত প্ৰসাদ বিতৰণ হয় আৰু আবেলি কিছুমান আমাৰ নাম প্ৰসংগ বা তেনেকুৱা সাংস্কৃতিক অনুষ্ঠান আমাৰ হয় গতিকে আমি এই পৰম্পৰা যিটো আমাৰ আছে সেইটো আমি ৰক্ষা কৰি এতিয়ালৈকে আমি আমাৰ এই গুৰুজনা উৎসৱ জন্ম উৎসৱটো পালন কৰি আহিছোঁ গতিকে এইবাৰো আমি তেনেদৰেই আমাৰ যিহেতু কোভিড-19 মহামাৰী এটা হোৱাৰ কাৰণে ৰাজ্য চৰকাৰে এটা নিৰ্দেশনা জাৰি কৰিছে সেই নিৰ্দেশনা অনুসৰি আমি আমাৰ তেওঁলোকৰ প্ৰটকলটো মানি আমি আজি এতিয়া আমাৰ অনুষ্ঠান আৰম্ভ হৈছে এতিয়া আমাৰ নাই ইয়াতে নাম প্ৰসংগ হ'ল আৰু ধৰ্মৰ উত্তৰণ হ'ল এতিয়া আমাৰ কৈছোঁ আমাৰ কথাতে থিয়নাম প্ৰতি থিয়নাম আৰম্ভ হ'ব তাৰ পাছত আমি ইয়াৰ পৰা শোভাযাত্ৰা কৰি আমি মূল কীৰ্তন ঘৰলৈ গুচি যাওঁ তাতেও এইদৰে নাম কীৰ্তন হোৱাৰ পাছত প্ৰসাদ বিতৰণ হ'ব আৰু আবেলি আমাৰ ধৰ্ম সভাখন কৰিব গতিকে আমাৰ এই পৰম্পৰাগতভাৱে আৰু বহুতটা সত্ৰ আমাৰ যি আছে সেইকে ৰক্ষা কৰি আমি এই উৎসৱটো পালন কৰি আহিছোঁ আমাৰ ইয়াৰ গুৰি ধৰা অৱশ্যে কিছুমান লোক নহা হৈছে তথাপি যিখিনি আছে সেইখিনিয়ে মিলা মিচি কৰি আমি এই গুজৰাট ঠিক আছে ধন্যবাদ ছাৰ তো আমি ইয়াৰ পৰা এতিয়া শোভাযাত্ৰা যাব অলপ পিছত ইয়াত নাম হ'ব তাৰপিছত নামঘৰলৈকে যাম ওদালগুৰি নামঘৰ তো চাই থাকিব বিজয় Thank you.
তো আমার এই আজি শোভাযাত্রা আরম্ভ হল শঙ্কর মিশন হাইস্কুলের পর আর উদালগুড়ি নামঘর লেকে। তো ভিডিওটি চাই আপনাদের আর কেন লাগিছে কব। আমার নাম উদালগুড়ি সত্রর শরণাচার্য বাপ বিমল বাপ দেবে ভাগবত নোট লই নামঘর লৈকে যাত্রা করব। তো আমি আহি পাই পাই তো আমি আহি এটা মিশন চক পাৰ হৈ আহিলো। বেছি নাই, বিৰাট গৰম, মানুহবিলাক একদম গৰমত সহ্য হৈ গৈছে। এনেকৈ যাবই লাগিব যিহেতু আমাৰ এটা নিয়ম আছে, তেনেটো কৰিবই লাগিব। তো গৈ থাকক, ব্লগ চাই থাকক। Thank you.
Oh, Rajiv. Hey, Rajiv, I'm going to call you. Hey, because you're going to kick off. I'm going to tell you. I'm going Krishna Krishna to ahi palu ami nam gore bitorot kintu manu homagam tu beshi nai ete kusuman ase yat bohi ase bitorot ei yat dekhai diasu ei blog bohi ase manu aru gorom birat ekdom pakkat khos koribo nori aru goromote manu buru aibo parone eman e pankos mr ki khobar mi kwa ekhar ki pata kwa namaskar krishna Jai Guru. Jai Guru. Hanka. Har bhagun aakar jaya ke liye naik ke upay. Hello, bad. Anyways. Aro video to aaj hi yate hum upload karelo. Aro apne ke jodi video to sahi phalbe se jodi like kori bo. Comment करिबो आरो चैनल तो subscribe करिबो subscribe free ते होए करिबो आरो लगभग हम इतना तुरंत भी तो लगे till the end टाटा bye bye